থকা অৱস্থাতে মই আহিছোঁ হয় আগতে সেইটো তেতিয়াহ'লে সেইটো প্ৰায় আপুনি 70-80 চনৰ মানৰ কথা তেওঁ 80 চনতে আহিছিলোঁ নেকি 80 চনমান 78-79 আহিছিলোঁ হয় হয় চ' এইটো হৈছে আমাৰ ঐতিহ্যমণ্ডিত শিৱসাগৰৰ শিৱদৌল ইয়ালে মই আহিছোঁ আগতে মই পূজা উঠি গৈছোঁ ইয়াত হয় চাকি টেকি জ্বলাই থৈ গৈছোঁ সেৱা কৰি গৈছোঁ আশীৰ্বাদ লৈ গৈছোঁ হয় ইয়ালে মই আহিছোঁ যথেষ্ট মানুহ গোট খাই মানুহ মানে দেখি দেখি বিদেশী পৰ্যটকসকল কিন্তু আহে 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 আৰু ভাল এটা পৰিৱেশ পায় তেওঁলোকে শিৱসাগৰত এইটো এটা মানে এটা ডিভোচনেল ভক্তি থাকে যা বিশ্বাস আছে তেওঁলোক নিশ্চয় আহিব হয় আৰু আহি সেৱা কৰি যাব ভোলানাথৰ আশীৰ্বাদ লগত লৈ যাব তেওঁলোকে হয় এইটো বহুত বহুত পুৰণা শিৱদৌল এইটো হয় আহোম ৰাজত্বকালতে বনোৱা হয় মাজতে ইয়াৰ কলচীটো চুৰি হৈছিল বুলি শুনিছিলোঁ অঁ পিছত সেইটো আকৌ লগালে নেকি সেইটো দেখিছোঁ আকৌ কলচীটো আছে অঁ সেইটো এটা আপোনাৰ সেই 1950 চনৰ ভূমিকম্পটোত খৰি পৰিছিল তাৰপিছত আকৌ লগাই দিয়া হৈ গ'ল কলচীটোৰ আপোনাৰ হাইটটোৱে আছে 8 ফুট ওখ যিটো সম্পূৰ্ণ সোণৰ হয় আৰু এতিয়া যিটো আছে সেইটো সম্পূৰ্ণ সোণৰ নে সম্পূৰ্ণ সোণৰ এইটো ব্ৰিটিছৰ দিনতো এই বস্তুটো ব্ৰিটিছৰ দিনতো আছিলে তেওঁলোকে নিবলৈ চেষ্টা কৰিছিল আৰু যথেষ্ট এটা ভাল পৰিৱেশ আপুনি নিজে মন কৰিব পৰিৱেশটো যথেষ্ট ভাল হয় সুন্দৰ পৰিৱেশ আৰু এইখিনি বহুত উন্নতি কৰিলে আগতে এইবিলাক নাছিলে নাছিল মই আহোঁতে এইবিলাক নাছিলে তেনেকৈ বহুত বছৰ হ'ল হা আমাৰ জিলা প্ৰশাসনৰ ফালৰ পৰা কিছুমান এনেকুৱা হৈছে কিন্তু আপুনি কোৱাৰ দৰে ৰাইজো সজাগ হ'ব লাগিব এতিয়া ধৰি লওক আচলতে গোটেইখিনি নিৰ্ভৰ কৰে ৰাইজৰ ওপৰত হয় ৰাইজে কেনেধৰণে বিচাৰে কেনেকৈ সহযোগ কৰে হয় তাৰ ওপৰতে নিৰ্ভৰ কৰে বহুখিনি কথা মানে এতিয়া আমি স্বচ্ছ ভাৰতৰ কেম্পেইন কৰোঁ কিন্তু আমি যদি নিজেই চিপ্ছ গুটখা মছলা খাই যদি আমি ৰাস্তাই ঘাটে পেলাওঁ নিজস্ব নিজৰ ওপৰত কথা ৰাইজে কেনেকৈ সেইটো লয় তেওঁলোকে নিজৰ ওপৰত কথা হয় সেইখিনি যদি তেওঁলোকে নিজে ভাবি পেলাই স্বচ্ছ ভাৰত স্বচ্ছ জেগাখিনি যদি আমি পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিব খোজোঁ সেইখিনি আমি নিজেহে কৰিব লাগিব মানে জোৰ দি ক'লে সেইখিনি কথা কৰিব নোৱাৰোঁ পৰিৱেশটো অতি সুন্দৰ কিন্তু হয় ইয়াৰে মনটো কিবা পবিত্ৰ পবিত্ৰ ভাৱ এটা আহে ইয়ালৈ আহিলে হয় ভাল লাগে মানুহ যথেষ্ট আহে মানুহখিনিয়ে যথেষ্ট মনত শান্তি পায় হয় শান্তি বিচাৰিতো আহে মানুহে হয় জীৱনত যিবিলাক ঘাট প্ৰতিকাৰ অশান্তি হয় সেইখিনি যাতে নোহোৱা হয় তাৰ ওচৰতে ভগৱান শিৱৰ ওচৰত মূৰ দুৱাইহি আশীৰ্বাদ বিচাৰে হয় সেইখিনি লৈ আহিলোঁ গোটেইখিনি হয় ইয়াত হয় নাই তেনেতো কাৰবাৰ নাই তেতিয়া সেই প্ৰতিদিন যিমান পিছত এইবিলাক চেতন লগাইছে এইবিলাক আগতে এইবিলাকত ষ্টুডেণ্ট নাই চিত্ৰবিলাক চাওঁ তেতিয়া সেই সময়ত বনোৱা হয় আচলতে এইটো এটা আমাৰ কাৰণে চিনাকি গৌৰৱ তাকে এইখিনিকে আমি সংৰক্ষণ কৰি পেলাই আৰু ভালকৈ যদি উন্নতি কৰিব পাৰোঁ ৰাইজৰ উপকাৰ হয় হয় দেশখনৰ উপকাৰ হয় জাতিটোৰ উপকাৰ হয়